হ্যালো এভরিওয়ান, কি খবর সকলোরে? বহুত দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছোঁ। একচুৱেলি আজিকালি দেখিছেনে আমাৰ ধিয়া কিমান ডাঙৰ হ'ল। এই ধিয়াৰ উৎপাতত তাইৰ লগত লাগি থাকোঁতে থাকোঁতে মই একেবাৰে সময় নাপাওঁ। একচুৱেলি ঘৰৰো কাম থাকে, মা দেউতাৰো গাটো ইমান এটা ভাল হৈ নাথাকে যে সেইকাৰণে মই আজিকালি ভিডিঅ' বনাব সময় নাপাওঁ। তাৰপিছত মই এদিন সঞ্জীৱক সুধিলোঁ যে মই আকৌ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰোঁ নেকি। সঞ্জীৱে ক'লে একেবাৰে জুলাইৰ পৰা কৰিবা। চ' হিয়াৰ আই এম ইন জুলাই, ব্লগিং ষ্টাৰ্ট কৰি দিছোঁ। ইফালে দিয়াৰ উৎপাত চাওকচোন, তাইক গা পা ধুৱালোঁ, গা পা ধুৱাই এনেকৈ ৰেডি কৰি দিছোঁ যে তাই নিজকে মানে আইনাত চাই পেলাই মানে থাকিব পৰা নাই, নাজানো কিয় এনেকৈ আছে। বাকী এতিয়াৰ পৰা মই আকৌ ৰেগুলাৰ ব্লগ দিম বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে মোক ছাপৰ্ট কৰি যাব। আৰু আজি আহিলে ৰাতিপুৱাই সঞ্জীৱৰ মোবাইল, একচুৱেলি তাৰ মোবাইলটো বেয়া হ'ল ছাডেনলি, চ' সি আৰ্জেণ্টলি ওৱান ডে' ডেলিভাৰী দি পেলাই মোবাইলতে অৰ্ডাৰ কৰিছিলে, আৰু এই মোবাইলটো আজি আহি পালে। আৰু মোবাইলটো হ'ল ভিভো V30। বাৰু আপোনালোকক দেখাই আছোঁ আনবক্সিং কৰিব বুলি আজি অন কেমেৰা, চ' লেটছ চি। This is Vivo V30. And this is me. This is Vivo V30. And today, I'm going to move it to both V30. I'm going to bear this. আগৰটো অফ হলে অন নহয়, অন হলে অফ কৰিব নোৱাৰি আৰু। মোৰ মানে আগৰ মোবাইলটো একবাৰ অফ হৈ গ'লে অন কৰাটো মানে বহুত ঝামেলা। ফোন এটা আহিছে, ৰিচিভ কৰি লওঁ। তুমি অলৰেডি কভাৰটো অৰ্ডাৰ দিছিলা, কভাৰটো আহি পোৱা আজি কিমান দিন হ'ল? আৰু ইয়াতে কভাৰ এটা দিছেতো, এইটো কি কভাৰ এটা দিছে? মোৰ পইচাটো এনেই গুচি গ'ল, কভাৰৰ পইচা। অফাৰ একদিন কি দোকান এইটো। মেইন মালটো ইয়াতেহে আছে। কিন্তু সেনেকুৱা গ্ৰীণ নহয় ন মোবাইল, হেৰিত যেনেকুৱা দেখাই আছিলে ভালেই লাগিছে কালাৰটো। দিছ ইজ দ্য মোবাইল, অ'কে হৈ গ'ল। আজি এটা ভাল লাগিছে যে সঞ্জীৱৰ নতুন মোবাইল আহিছে, আৰু এটা দুখ লাগি আছে আজি সঞ্জীৱৰ বাইকখন গৈ আছে। একচুৱেলি তেতিয়া যে ফোন এটা আহিছিলে সেইটো হ'ল সঞ্জীৱৰ আজি বাইকখন বিক্ৰী কৰিবলগীয়া হ'ল। আমি বহুত দিনৰ পৰা প্লেনিং কৰি আছিলোঁ কিন্তু সঞ্জীৱৰ বাইকখন বিক্ৰী কৰিব পৰা নাছিলোঁ। আজি ছাডেনলি ফোন কল আহিলে আৰু লগালগ বিক্ৰী হৈ গ'ল। দুখ লাগিছে খুব, বাট উপায়ো নাই, বিক্ৰী কৰিবলগীয়া আছিলে বহু দিনৰ পৰা। আৰু ভাত চাত খাই পেলাই দুপৰীয়া এনেকৈ অকণমান ওলাই গ'লোঁ। একচুৱেলি আজি অলপ মোৰ জিমৰ কাপোৰ, সঞ্জীৱৰ জিমৰ কাপোৰ আৰু ধিয়াৰো অলপ কিবাকিবি বজাৰ কৰিবলগীয়া আছিলে। আমি গৈছিলোঁ ডিকেট লন, ধিয়াইটো খুব ফূৰ্তি কৰিছে। এইফালে কিন্তু গৰমত মোৰ অৱস্থা একদমেই মানে হালত খাৰাপ। এইফালে ফেনখন যোনখন আছে ডিকেট লনৰ, ক'ৰ পৰা লৈছে মোক লাগে আইডিয়াটো। ঘৰলৈ আহিলোঁ, ঘৰলৈ আহি অকণমান স্কিন কেয়াৰ কৰিলোঁ। আজিকালি সঞ্জীৱ আৰু মই মাজে মাজে অলপমান স্কিন কেয়াৰ কৰোঁ, জিম চিম কৰোঁ, যেতিয়া স্কিন কেয়াৰ কৰি থকাও ভাল ন নিজৰ কাৰণে। স্কিন কেয়াৰ কৰি আছোঁ, এইফালে চাওকচোন মই মুখত মাস্ক লগাই পেলাই ভাত বনাই আছোঁ। উফ, এই গৰমত এই ফ্ৰিজত থোৱা ফেচ মাস্ক এখন লগাই যে কিমান আৰাম লাগে, মানে যোনে লগাইছে সিয়ে বুজি পাব কি ঠাণ্ডা ঠাণ্ডা। আৰু মোৰ অকণমান জ্বৰ উঠি আছিলে হা, এই ঠাণ্ডা ঠাণ্ডা ফেচ মাস্ক এখন লগোৱাৰ কাৰণে কি নাজানো মোৰ জ্বৰটো হঠাৎ নোহোৱা হৈ গ'ল। আৰু জ্বৰ হৈ থকা বুলি কোৱাৰ কাৰণে সঞ্জীৱে লোকেল মুৰ্গী আনিছিলে। সি কৈছে লোকেল মুৰ্গী নানিলেও হ'লে হয়, ফেচ মাস্ক এখনে লগাই ল'লা হয়। চ' যিয়ে নহওক সেইটো কাৰণে চিকেনটোতো খাব পালোঁ, লোকেল চিকেন কাৰী। এইফালে আমাৰ ধিয়াই লোকেল চিকেন কাৰীৰ লগত ভাত খাই আছে। উফ, কিমান জল্দি জল্দি যে আমাৰ ছোৱালীজনী ডাঙৰ হৈ আছে। বাকী তাইৰ ভিডিঅ'বিলাক মই অলপ অলপকৈ মাজে মাজে দি থাকোঁ মিনি ব্লগত, মিনি ব্লগ নহয় চৰি শ্বৰ্টছত। আশা কৰোঁ আপোনালোকৰ তাইৰ ভিডিঅ'বিলাক চাই ভাল লাগে, যদি ভাল লাগে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, আৰু আমাৰ ধিয়াক বহুত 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 মৰম দিব। বাকী ভাত পানী খাই পেলাই এয়া আমাৰ চলি আছে এতিয়া ড্ৰয়িং ছেশ্যন। বাকী গুড নাইট, চি ইউ টুমৰ' উইথ এনাদাৰ ব্লগ।